নমস্কাৰ বন্ধু বান্ধৱীসকল, মই এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। এয়া মই যাব ওলাইছোঁ দেৰগাঁৱলৈ আৰু ঘৰৰ সকলো কাম কাজ কৰি ৰেডি হৈ দেৰগাঁও যাম। গৰমো বহুত বেছি বাঢ়িছে, এয়া দেখিছে আপোনালোকে নিশ্চয় মোৰ অৱস্থাটোতে গম পাইছে কিমান গৰম। আজি বহুত গৰম আছে। এওঁ গ'ল ক্লাছলৈ কলেজত আৰু মই মাক লৈ দেৰগাঁৱৰ পৰা আহোঁ বেংকত, কাৰণ দেউতাৰ কিন চাৰ্টিফিকেটৰ কামটো হোৱাগৈ নাই। মাজতে এখন বনোৱা হৈছিলে, সেইখন ভাল নহ'ল, তাত অলপ খেলিমেলি হ'ল, সেইকাৰণে আকৌ নতুনকৈ আমি বনাই ল'লোঁ। এতিয়া শুদ্ধ হৈছে নাই বেংকতহে গম পাম, সেইখিনি মই জমা দি আহোঁ। এওঁ কলেজৰ পৰা আহি আছে, তেওঁকো আকৌ ঘূৰি আহোঁতে লৈ আহিম। আপোনালোকে ভিডিঅ'টোত দেখিব, ভিডিঅ'টো শেষলৈকে চাই যাওক আৰু কেনেকুৱা পাইছে কমেণ্টত জনাব। এয়া মই আকৌ দেৰগাঁও যাবৰ বাবে গা ধুই মেলি গোটেই সকলো কাম কৰি এয়া মই যাবৰ বাবে ওলাইছোঁ। আপোনালোকক দেখাইছিলোঁ টপটো, টপটো কেনেকুৱা লাগিছে কমেণ্টত জনাব আৰু এওঁ পচন্দ হয়। ফ্ৰকটো ৰঙাই হয় কিন্তু মই পিন্ধা নাই, ফ্ৰকটো পিন্ধিলে নিশ্চয় মই আপোনালোকক দেখাম। ভাবিছিলোঁ তাতে থাকিম, পিন্ধিব পাৰিম বুলি, আৰু সম্ভৱ নহ'ল থকাটো, সেইকাৰণে আকৌ এতিয়া ঘৰতে গাড়ীৰ ভিতৰত যাম যি নেকি, সেইকাৰণে। আৰু গৰম বেছি হোৱাৰ বাবে মই মেখেলা চাদৰ পিন্ধি নাই ওলোৱা, মই টপটো পিন্ধিয়ে ওলাইছোঁ, কাৰণ বেছি সময়ো নহয়, যাম আৰু আহিম। জাষ্ট কাগজখন দিব লাগে আৰু মাৰ চহী এটা কৰাব লাগে, সিমানেই কাম। আৰু এওঁ আহিব, ক্লাছ হ'লে তেওঁ শেষ হ'লেই সেইফালেদি গুচি আহিব। মই মাক এটা ডেৰটামান বজাত ওলাই লৈ যাম, তেওঁ তাৰ পৰা আহিব, মোৰ কামখিনি মই কৰিবলগীয়া কৰি লওঁগৈ, তেওঁক আকৌ লৈ ঘৰলৈ আমি আহিম। আৰু এযোৰ নতুন কাপোৰ লৈ আপোনালোকে অতি সোনকালে, যদি দহি বতা সূতা নাপায় বোলে ইমাৰ্জেঞ্চি হৈ আছে, কেনেকৈনো কাপোৰযোৰ আপোনালোকে তৈয়াৰ কৰিব এইটো ভিডিঅ'তে দেখিব। আপোনালোকে ভালদৰে ভিডিঅ'টো চাব। এতিয়া মোৰ চুলিখিনি আঁচোৱা নাছিলে, মই চুলিখিনিও আঁচুৰি ল'লোঁ, গৰম বহুত বেছি সেইবাবে মই চুলিখিনিৰ ওপৰতে অলপ মেৰিয়াই বান্ধি ল'ম। এয়া আপোনালোকে দেখিলে বহুত সহজ উপায় হয়, এইদৰে মই চুলিখিনি ফুলাই পেলাই বান্ধি ল'লোঁ। চাইছোঁ আকৌ ভাল হৈছে নাই, ভাল নোহোৱা দেখি আকৌ খুলিলোঁ মই চুলিখিনি। এয়া দেখিছে আকৌ খুলিলোঁ মই চুলিখিনি। এতিয়া আকৌ এডাল কেপেনা লৈ মই আকৌ মেলি পেলাই বান্ধিলোঁ। গৰম যদিও যি নেকি গাড়ীত যাম, মই আপোনালোকক কৈছোঁ গাড়ীৰ ভিতৰত ইমানো গৰম নহয়, এ চি লগাই যোৱা হ'ব। আকৌ বেংকতো একেই, এইটো এটা লং স্কাৰ্ট আছিলে, ইয়াৰ লগতে মই এইটো পিন্ধিলোঁ, মেটচ কৰিছে নে আপোনালোকে জনাব। এয়া ঘড়ীটো বহুত দিন পিন্ধাই নাছিলোঁ, অলপ বেয়া হৈ আছিলে, সেইটো মই অকণমান চাফা কৰি ল'লোঁ। এয়া কাৰণ আগতে মই ঘড়ী নিপিন্ধিছিলোঁ, এওঁ ঘড়ী পিন্ধিলে ভাল দেখে কাৰণে তেওঁ লৈ দিলে, আনি দিলে, সেইকাৰণে এতিয়া মই ঘড়ী পিন্ধোঁ। এয়া মই ওলালোঁ, ওলাই ৰেডি, এতিয়া মুঠতে দাদাজন অহালে ৰ'ম, সি কিমান সময়ত পাই আহিনো আপোনালোকক গোটেই লুকটো মই দেখাই দিছোঁ। এয়া দাদা আহিব আহিব বুলি বহি আছোঁ, গৰম ইমানেই বেছি হৈছে, ফেন লগায়ো গৰমটো মানে দেখিছেনে, ঘামি গৈছোঁ মই। এয়া ইফালে এওঁ আহিছে, তেওঁ ফোন কৰিছে, আকৌ এফালে দাদাকো মই ফোন কৰি আছোঁ, তাৰ মাজে মাজে ভিডিঅ' বনোৱা মাজে মাজে। এয়া ওলাই মেলি মই ধুনীয়াকৈ ৰেডি হৈ আছোঁ, এইফালে মাক এয়া উলিয়াই ল'লোঁ, মাও গৰমত এয়া আমনিও পাছে মোতকৈ। এয়া আমি ঘৰলৈ ঘূৰি আহিলোঁ, কামখিনি কৰি মই তাত ভিডিঅ' নবনালোঁ, বেংকত যেনেকৈ বহুত দেৰি হয়। এয়া ঘূৰি আহি ঘৰ পাই বিয়া খালোঁহি, এয়া বিয়াও অকণমান মই আপোনালোকক দেখাই দিলোঁ যেনেকৈ তুলনী বিয়া আছিলে। বাটত আৰি মাছ পাচিলোঁ লৈ আহিছিলোঁ, কাৰণ দিনত মায়ে এজন বেপাৰীক মাতি আনিছিলে মাছৰ বাবে, আৰু মাছখিনি কাঁইটি আছিলে সেইবাবে মই নল'লোঁ, সেইকাৰণে বাটতে মই আৰি মাছ পাই লৈ আহিলোঁ, আৰি মাছৰ কাঁইটটো নাই, মায়ে খাই ভাল পাব বুলি। এয়া এতিয়া মই ৰাতিৰ বাবে বনাম, কোনে কোনে এইদৰে আৰি মাছ বনাই খাই মোক জনাব,
আৰু মই বনোৱা পদ্ধতিটো আপোনালোকৰ মাজলৈ মই লৈ আহিছোঁ আনফালে ইয়া আৰি মাছখিনি কাটি ললো ধুনিয়াকে বাছি মেলি মই নিমখ হালধি অলপ নেমু টেঙা চেপি দিছোঁ কাৰণ মাছটো যিটো ভজা হয় তেতিয়া মাছটো ইমান কোমল হয় ভাগি নাযায় আনফালে ইয়া জাতিলাও আৰু বিলাহী মাছৰ লগত বনাবৰ বাবে মই ধুনিয়াকে কাটি লৈছোঁ এফালে ইয়াতে এতিয়া মই দিম তেল আৰু এও নাখায় বাবে মই জাতিলাওখিনি ভাজি ল'ম ভজাৰ পিছত তাৰ পৰা অকণমান মাৰমুৰ কাৰণে দি পেলাই মই মাছৰ জোলটো এক্সট্ৰাকৈ বনাম তেও মাছ নাখায় আপোনালোকে আগৰ ভিডিঅ'ত গম পাইছে নিশ্চয় আনফালে এফালেও এখন মই কেৰাহী পাতি থৈছোঁ এইফালে মা আৰু মোৰ কাৰণে বনাবৰ বাবে এইফালে মাছখিনি ফ্ৰাই কৰিম এইফালে মানে জাতিলাওখিনি বনাই ল'ম আনফালে বনাই মেলি পেলাই মই আকৌ তাৰ পৰাই মাছৰ তেলখিনিতে চব্জি অলপ দি বিলাহীখিনি ভাজি লৈ মই ধুনীয়াকৈ মাছৰ জোলখন বনাম আৰু বুঢ়া মানুহৰ প্ৰায় ঘৰতে মাছৰ প্ৰতি লোভটো বেছি হয় আগতে দেউতা থাকোঁতে আমি মাছ বেছি খাইছিলোঁ কাৰণ দেউতাই মাছ বহুত বেছি খায় মায়ে অকণমান খোৱা মেলাত বাছি খায় কাৰণ মাছবোৰ সৰু মাছ নিষ্পত্তি নাখায় বেপাৰী আহিলেও মাতি আনে কিন্তু কাঁইটীয়া দেখি মই নলওঁ মায়ে মাছ নষ্ট কৰে কাৰণ আমি মানুহ দুজনী আৰু আৰি মাছ আধা কেজিকৈ লৈ আহিছিলোঁ এয়া ভাজি ৰাখিম ভাজি ফ্ৰিজত থৈ দিলে আকৌ ভাজি পেলাই দালি বনাই বনাই দিলে দুদিন তিনিদিন মায়ে খাব পাৰিব সেইকাৰণে আনফালে অলপ চকু থাকিব সেইখিনি এতিয়া ৰাতি নবনাওঁ মই বিয়াত খাই আহিলোঁ মাছখিনি ভজাৰ বাবেহে অকণমান এনেই খাম আৰু সেইখিনি মই কাইলৈ কাৰণে মই ৰাখি থ'ম আৰু মই আৰি মাছৰ ভিডিঅ'টো এইবাবে আনিছোঁ আৰু অলপ লগতে ধনিয়া আনিছোঁ যি নেকি প্ৰথমতে ধনিয়া খাই সকলোৱে চাগে ভালেই পায় মই বহুত ভাল পাওঁ সেইকাৰণে মই লৈ আহিছোঁ এতিয়া মাছত হওক দালিত হওক যি নেকি য'তেই নহওক মই ধনিয়া দিয়ে বনাওঁ বহুত ভাল পাওঁ আৰু এতিয়া ধনিয়াৰ দিনত মই আলু পৰঠা বনাই বহুত ভাল পাওঁ পকৰি বনাওঁ এয়া মই মাছখিনি ভাজি আছোঁ আনফালেও মই কেৰাহীটো আকৌ অফ কৰি দিলোঁ কাৰণ মাছখিনি ভাজোঁতে অলপ লৰাই থাকিবলগীয়া হৈছে সেইকাৰণে দুইফালে লাগিবৰ বাবে দিগদাৰ আছে এটা হাতত মই কেমেৰাও লৈ আছোঁ আৰু আগতে এওঁ ধৰি মেলি দিছিলে কেমেৰাটো এতিয়া তেওঁ পঢ়িব লাগে সেইটো কাৰণে মোৰ ডিষ্টাৰ্ব দিবলৈ মন নাযায় নিদিওঁ বাৰু পৰাপক্ষত তেওঁক মই এইবোৰ ক্ষেত্ৰত এতিয়া মই ইয়াৰ মাজলৈ নানোহি তেওঁ ভালদৰে পঢ়ক বুলিয়ে মই আশা কৰিছোঁ এয়া আনফালে বিলাহী জাতিলাও আলু আৰু লগতে দিছোঁ মই পাঁচফোৰণ নাই দিয়া মই মিঠিগুটি দিছোঁ মিঠিগুটি দিয়া আঞ্জাখন বহুতেই ধুনীয়া হয় আপোনালোকে বনাই খাব আৰু লগতে দুটা মই জলকীয়া দি দিছোঁ জ্বলাৰ গুণটো আহিলেও মাছৰ আঞ্জাত ভাল লাগে দেখিছে ৰংটো কিমান ধুনীয়া হৈছে আৰু মই কিনা মছলা মিঠিগুটি বাদ দি মই বা পাঁচফোৰণো বাদ দি বেলেগ নিদিওঁ মাংস বনালেও মই প্ৰায় পাঁচফোৰণেই খুন্দি লওঁ লগত চব খুন্দি লওঁ আপোনালোকক মই কৈছোঁৱেই এয়া চাওক ইয়াত এতিয়া অকণমান পানী আমাৰ দুজনী প্ৰয়োজন অনুসৰি দিম কাৰণ দুজনীৰ কাৰণে বুলি ক'লেও হ'লেও উতলি উতলি অলপ কমিব লাগিব সেইকাৰণে এইখিনি মই আমাৰ দুজনীৰ বাবে দিছোঁ আৰু গেছটো অকল মোহাৰি থকাতে পৰে কাৰণ আগৰ গেছটো আছিলে চৌকাটো বেলেগ এতিয়া হ'ল অলপ ক'লা টাইপৰ সেইকাৰণে কিবা এটা পৰিলে জিলিকি যায় এফালে হাত ঘূৰাই ঘূৰাই মই মোহাৰি থাকোঁতে মোৰ হাত বহুত পুৰিছে এতিয়াহে ভাবিছোঁ এইটো ষ্ট'ভ লৈ কেলৈ ল'লোঁ কাৰণ আমাৰ নিচিনা ঘৰত এইটো ষ্ট'ভৰ প্ৰয়োজন নাই কাৰণ ধূলি মাকতি আমাৰ ঘৰত বেছি হয় সেইকাৰণে আৰু এইটো ল'লোঁ মই এইটো কাৰণেই আগতো আছেই দুটা ঘৰ হৈছিলে দুখন ঘৰ হৈছিলে আমাৰ সেইকাৰণে লৈছিলোঁ তাতো এখন ঘৰ ইয়াতো এখন ঘৰ আৰু আহিলে ইয়াতো কেতিয়াবা বনাই খাব লাগিব তিনিটা চৌকাটো মই এইটো কাৰণেই লৈছিলোঁ তেওঁ কলেজলৈ যোৱা যাতে দেৰি নহওক মই সকলো বনাই টিফিন চিফিন বনাই মই তেওঁক কেনেকৈ ৰেডি কৰোঁ সেইটো ভাবি পেলাই মই এইটো লৈছিলোঁ আৰু মই ৰাতিপুৱাৰ পৰা এটা ভিডিঅ' বনাই দেখুৱাম আপোনালোকক যে মই তেওঁক উঠি কেনেদৰে কি কৰি মই তেওঁক বনাই মেলি টিফিনৰ পৰ্যন্ত তৈয়াৰ কৰি তেওঁক কিমান সোনকালে মই পঠাওঁ কিমান সময় মোক লাগে মই আপোনালোকক নিশ্চয় জনাম আৰু মই আপোনালোকক কৈছিলোঁ যে এযোৰ কাপোৰ অতি সোনকালে আনি আপোনালোকে কম দিনৰ ভিতৰত পিন্ধিব লাগে সেইকাৰণে মই চব কাপোৰযোৰ আগটো চিলাই ল'লোঁ চিলাই লৈ অলপ অলপকৈ কাটি দিলোঁ আৰু কিমান ধুনীয়া হৈছে গম পাইছে ইমাৰ্জেঞ্চি সময়ত আপোনালোকে এইদৰে পিন্ধিব পাৰিব আৰু যিসকলৰ ঘৰত মেচিন আছে মই সেইসকলক কৈছোঁ আৰু এইটো মই ভাবিলোঁ যে দহি বাতিবৰ কাৰণে আমাৰ ওচৰত দোকানো নাযায় নাইকিয়া কাৰণ
আছে অলপ দূৰত, কিন্তু ক'লেও এইটোৰ লগত মেটচিং কৰা সূতা নাপাওঁ। সেইকাৰণে মই ভাবিলোঁ এদিনৰ বাবেনো কি ইমান লৰালৰি কৰিম, এইটোৱে পিন্ধি যাওঁ বুলি। চাওক, মই আগটোত যিটো দহি পাতিবৰ কাৰণে সূতা ৰাখিছে তাৰ আগত অকণমান এক্সট্ৰা কাপোৰ থাকে, আপোনালোকে নিশ্চয় জানে, সূতাখিনি উলিয়াই ল'বৰ বাবে। সেইখিনিকে মই মোটোকাই চিলাই ল'লোঁ। চিলাই লৈ মই অলপ অলপকৈ কাটি মই সেইদৰে পিন্ধি এখন বিয়া খাই আহিলোঁ 8 নম্বৰত। এয়া কেনেকুৱা লাগিছে আপোনালোকে জনাব। আৰু আপোনালোকৰ যদি ইমাৰ্জেঞ্চি বিয়া থাকে বা কিবা কাৰণত আপোনালোকে পাৰ্টিৰ কাৰণে ল'ব বিচাৰে, লয়, সকলোৱে লয়। কিন্তু যদি বোলে চিলাবৰ কাৰণে বা দহি পাতিবৰ কাৰণে সময় নাই, বহুত কম সময় হাতত আছে, যদি এইদৰে আপোনালোকে চিলাই ল'ব পাৰিব। আৰু মই আপোনালোকক কৈছিলোঁ যে এইটো ভিডিঅ'তে আপোনালোকে মোৰ কাপোৰ চিলোৱা হেৰিটো পাব, এয়া মই দিলোঁ। আৰু মোৰ পাপা ঘৰত সকাম আছে, পাপা তিথি আছে, তালৈও যাম, বাকী এইখিনি কাম কৰি লওঁ। আৰু এযোৰ কাপোৰ মই তালৈ পিন্ধিবৰ বাবে চিলাই ল'লোঁ, সেইযোৰ আপোনালোকে নিশ্চয় এই ভিডিঅ'তে দেখিব, কটনৰ যোৰা হয়। আৰু মোৰ নতুন কাপোৰ আনিলে যাৰেই নহওক বা নিজৰে হওক বা আনৰে হওক দিলে মই চিলাই ভাল পাওঁ। অতি সোনকালে কম সময়ৰ ভিতৰত মই চিলাওঁ, যাতে সোনকাল হওক। এইযোৰ কইনাক দিবৰ বাবে আনিছোঁ বিয়াত, দেৰগাঁও শংকৰদেৱত লৈছোঁ মোৰ কাপোৰ দুযোৰ। কেনেকুৱা লাগিছে কমেণ্টত জনাব। এইযোৰ কটনৰ যোৰা হয়, বহুত আৰাম আছে, কাপোৰযোৰ পিন্ধি বহুত ভাল পাব। আৰু এয়া মোৰ পাপা তিথিলে বুলি ওলালোঁ, এইযোৰ কাপোৰ মই লৈছিলোঁ, এইযোৰ চিলাই ল'লোঁ, লগতে এটা ৰঙা ব্লাউজ মেটচিং কৰাকৈ পিন্ধি ল'লোঁ, মাকো লৈ গৈছোঁ লগতে। আৰু লগতে মই সৰু ভণ্টী ভাগিনটোকো লৈ গ'লোঁ, সি বহুত সোনকালৰ পৰা আহি মোৰ লগত ৰৈ আছিলে, সেয়া আমনি কৰি থকাৰ কাৰণে অলপ সোনকালে মই ওলাই গ'লোঁ। আজিলৈ মই ভিডিঅ'টো সামৰিছোঁ। যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে, লাইক কমেণ্ট শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব। আজিলৈ মই আহিছোঁ, ধন্যবাদ।